মানুহৰ মাজেৰে পেৰিছ অলিম্পিকৰ যাত্ৰা সামৰিলে ভাৰতে। এইবাৰ মাত্ৰ ছটা পদকেৰে থমকি ৰলেও আগন্তুক দিনৰ বাবে ইয়াৰ পৰাই যেন সবল খোজ দিলে ভাৰতে। এইবাৰ এটাও স্বৰ্ণ জয় কৰিব নোৱাৰিলে ভাৰতে। ভাৰতে জয় কৰিলে এটা ৰূপ, পাঁচটা ব্ৰঞ্জৰ পদক। আটাইতকৈ ইভেণ্টৰ চতুৰ্থ স্থানত থমকিল ভাৰত। পেৰিছ বিগত কিছুদিন ধৰি ৰূপান্তৰ হ'ল ক্ৰীড়াংগণলৈ। প্ৰতিখন দেশৰ খেলুৱৈৰ সমাহাৰত উজ্বলি উঠিল পেৰিছৰ 35টাকৈ ষ্টেডিয়াম। দুশ দেশৰ 10,000ৰো অধিক খেলুৱৈৰ অংশগ্ৰহণ। ভাৰতৰ হৈ জেভলিন থ্ৰত ধাৰাবাহিকভাৱে পদক অৰ্জন নীৰজ চোপ্ৰাৰ। টকিঅ'ৰ পাছত পেৰিছৰ ধাৰাবাহিকভাৱে পদক অৰ্জন কৰি ভাৰতলৈ সুনাম কঢ়িয়ালে নীৰজ চোপ্ৰাই। শ্বুটিঙত দুটাকৈ ব্ৰঞ্জৰ পদক লাভ কৰি সুনাম কঢ়িয়ালে হাৰিয়ানাৰ মনু ভাকৰে। স্বাধীনতাৰ পাছত প্ৰথমবাৰৰ বাবে এখন অলিম্পিকত দুটাকৈ পদক লাভ কৰি ইতিহাস ৰচনা কৰিলে মনু ভাকৰে। শ্বুটিঙৰ পুৰুষ শাখাত এটা ব্ৰঞ্জৰ পদকেৰে সুনাম কঢ়িয়ালে শ্বুটাৰ সৰবজ্যোত সিঙে। মল্লযুঁজত চেম্পিয়ন অমন শ্বেৰাৱত। মল্লযুঁজত ব্ৰঞ্জ অৰ্জনেৰে ভাৰতক গৌৰৱান্বিত কৰিলে কনিষ্ঠতম খেলুৱৈ অমন শ্বেৰাৱতে। পুৰুষৰ মল্লযুঁজৰ 57 কেজি শাখাত ছেমি ফাইনেল খেলাৰ পাছত 4.5 কেজি ওজন বৃদ্ধি পাইছিল অমন শ্বেৰাৱতৰ। কিন্তু 10 ঘণ্টাত 4.6 কেজি ওজন হ্ৰাস কৰি পদক দখলৰ যুঁজত নামে অমন শ্বেৰাৱত। অলিম্পিকত দুৰ্দান্ত প্ৰদৰ্শন ভাৰতীয় হকী দলৰ। ৰাষ্ট্ৰীয় খেল হকীত পূৰ্বৰে পৰা অব্যাহত আছে ভাৰতৰ দুৰ্দান্ত প্ৰদৰ্শন। পেৰিছতো অক্ষুণ্ণ ভাৰতৰ চমক প্ৰদৰ্শন। ক্ৰমাগতভাৱে দ্বিতীয়বাৰৰ বাবে ভাৰতে আজুৰিলে পদক। শনিবাৰে আটাইকেইগৰাকী খেলুৱৈ ইণ্ডিয়া হাউছত IOC সদস্য তথা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানীয়ে সম্বৰ্ধনা জনায়। পিছে যুঁজি যুঁজিও যেন ভাগৰিল দিনেশ ফগাত। 100 গ্ৰাম ওজন বৃদ্ধি পোৱাৰ বাবে ফাইনেল খেলাৰ পৰা বঞ্চিত হৈছিল দিনেশ ফগাত। ইয়াৰ পাছতে হতাশ হৈ মল্লযুঁজৰ পৰা অৱসৰ লোৱাৰ কথাও ঘোষণা কৰিলে ফগাতে। 13 আগষ্টলৈ পিছুৱাই দিলে মল্লযুঁজ আৰু দিনেশ ফগাতৰ ৰূপৰ পদকৰ বাবে আবেদন প্ৰক্ৰিয়া। দিনেশ ফগাতৰ আবেদনক লৈ আশাবাদী ভাৰতীয় অলিম্পিক সংস্থা। ইফালে দুৰ্দান্ত প্ৰদৰ্শনৰ পাছতো পদকৰ জয়ৰ পৰা আঁতৰিল অসম কন্যা লাভলীনা। কোৱাৰ্টাৰ ফাইনেলত চীনা প্ৰতিদ্বন্দ্বীৰ হাতত পৰাস্ত লাভলীনা বৰগোহাঁই। অলিম্পিকত পদকৰ পৰা বঞ্চিত হলেও লাভলীনাক লৈ দেশবাসী গৌৰৱান্বিত। পৰাজিত হলেও অনুৰাগী আৰু প্ৰশিক্ষকৰ হৃদয় জিনিলে লাভলীনাই। পেৰিছ অলিম্পিকত পদক অৰ্জনৰ দৌৰৰ পৰা বাহিৰ মীৰাবাই চানু। 1 কিলোগ্ৰামৰ বাবে পদক লাভৰ পৰা বঞ্চিত ভাৰতীয় ভাৰোত্তোলকগৰাকী। চলিত অলিম্পিকত পদকৰ তালিকাৰ 37টা সোণৰ পদকেৰে শীৰ্ষত চীন। পদক তালিকাৰ 35টা সোণৰ পদকেৰে দ্বিতীয় স্থানত আমেৰিকা। পদক তালিকাৰ 18টা সোণৰ পদকেৰে তৃতীয় স্থানত অষ্ট্ৰেলিয়া। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।